নমস্কাৰ তোমালোক আটাইকে মৰম জনাই আজিৰ পাঠ আৰম্ভ কৰিব লৈছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম তোমালোকৰ পঞ্চম শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ কিতাপৰ পৰা পাঠ নম্বৰ এক ঠিক আছে গতিকে তোমালোকে অতি সোনকালে কিতাপখন উলিয়াই লোৱা আমি আৰম্ভ কৰোঁ কিতাপখন উলিয়াই ল'লা বঢ়িয়া এতিয়া চাবা প্ৰথমতে কি দি আছে তোমালোকক পাঠটোৰ নাম দি আছে ন পাঠটোৰ নাম কি আছে অঁ আমাৰ পৰিৱেশ হয়নে কিতাপখনৰ নামো আমি আৰু আমাৰ পৰিৱেশ এইফালে পাঠৰ নামো আমাৰ পৰিৱেশ নহয়নে বাৰু এতিয়া চোৱা পৰিৱেশ মানে কি তোমালোকেতো জানাই আগতে পঢ়ি আহিছা তৃতীয় শ্ৰেণীত পঢ়িছা চতুৰ্থ শ্ৰেণীত পঢ়িছা হয়নে পঞ্চম শ্ৰেণী যেতিয়া পালাহি গতিকে পৰিৱেশ মানে কি আছিলে তোমালোকৰ মত আছেনে অঁ নিশ্চয় মত আছে নহয়নে বাৰু তথাপি মই মনত পেলাই দিছোঁ সাধাৰণ অৰ্থত আমাৰ চাৰিওফালে আমাক আৱৰি থকা ৰ'দ বতাহ বৰষুণ নৈ গছ গছনি জীৱ জন্তু চৰাই চিৰিকটি ঘৰ দুৱাৰ আলি পদুলি গাঁও চহৰ আদি উপাদানবোৰ লগ লাগি যি এক অৱস্থাৰ সৃষ্টি কৰিছে সেয়াই পৰিৱেশ হয়নে বাৰু তো পৰিৱেশ বুলি ক'লে জীৱ বা জীৱ সম্প্ৰদায়ৰ চাৰিওফালৰ অৱস্থাটোকে বুজাই নহয়নে বাৰু এতিয়া মনত ৰাখিবা তোমালোকক মই আৰু এটা কথা কৈ থওঁ যে পৰিৱেশ হ'ল পৰিৱেশক তাৰমানে দুটা ভাগত ভাগ কৰা হৈছে এটা হ'ল প্ৰাকৃতিক পৰিৱেশ আনটো হ'ল মানৱ সৃষ্ট পৰিৱেশ প্ৰাকৃতিক পৰিৱেশ কোনবোৰ মাটি পানী বায়ুৱেবোৰ হয়নে বাৰু আৰু মানৱ সৃষ্ট পৰিৱেশ কোনবোৰ মানুহে যিবোৰ সৃষ্টি কৰিছে কল কাৰখানা ঘৰ দুৱাৰ আলি পদূলি হয় নে বাৰু এইবোৰ ঠিক আছে এতিয়া অহা মূল পাঠটোলৈ আমি আগবাঢ়ি যাওঁ কি লিখা আছে আমি কিতাপত চাওঁ জীয়াই থাকিবলৈ জীৱ এটাক এটা উপযুক্ত প্ৰাকৃতিক পৰিৱেশৰ প্ৰয়োজন এতিয়া তোমালোকে বুজি পালা নহয় প্ৰাকৃতিক পৰিৱেশ মানে কি অঁ হয়নে বাৰু ঠিক আছে এটা উপযুক্ত পৰিৱেশতহে জীৱৰ সৃষ্টি বৃদ্ধি আৰু বিকাশ ঘটিব পাৰে সৌৰজগতৰ গ্ৰহবিলাকৰ ভিতৰত আমাৰ পৃথিৱীতহে এনে পৰিৱেশ বিৰাজমান সেয়েহে পৃথিৱীত বিভিন্ন জীৱই বাস কৰিবলৈ সক্ষম হৈছে কি কৈছে যে জীয়াই থাকিবৰ কাৰণে জীৱক জীয়াই থাকিবৰ কাৰণে জীৱক এটা উপযুক্ত প্ৰাকৃতিক পৰিৱেশ লাগিব হয়নে বাৰু আৰু সেই পৰিৱেশতহে ই উপযুক্ত প্ৰাকৃতিক পৰিৱেশতে জীৱৰ সৃষ্টি বৃদ্ধি আৰু বিকাশ হ'ব পাৰে নহয়নে বাৰু আৰু সেইকাৰণেহে সেই পৰিৱেশ যিটো উপযুক্ত পৰিৱেশৰ কথা যিটো কৈছে সেইটো একমাত্ৰ সৌৰজগত গ্ৰহবোৰৰ ভিতৰত একমাত্ৰ আমাৰ পৃথিৱীতে আছে হয়নে বাৰু পৃথিৱীতো এটা গ্ৰহ সৌৰজগত এটা গ্ৰহ নহয় বাৰু সৌৰজগত বিভিন্ন গ্ৰহবোৰৰ ভিতৰত আমাৰ পৃথিৱীখনো এটা গ্ৰহ আৰু পৃথিৱীতহে একমাত্ৰ এনে এটা উপযুক্ত পৰিৱেশ আছে য'ত জীৱ বাস কৰিব পাৰে ঠিক আছে বুজি পাইছা তাৰপাছত কৈছে প্ৰাকৃতিক পৰিৱেশৰ উপাদানবোৰক দুটা ভাগত ভগাব পাৰি প্ৰাকৃতিক পৰিৱেশৰ উপাদানবোৰক দুটা ভাগত ভগাব পাৰি এটা হ'ল জৈৱিক আনটো হ'ল অজৈৱিক এতিয়া জৈৱিক কোনবোৰ অজৈৱিক কোনবোৰ আমি চাওঁ ধুনীয়াকৈ দিয়া আছে তোমালোকে বাকচ কৰি পিনে মই মূল মূল কথাবোৰ আলোচনা কৰি যাম তোমালোকে মন কৰি যাবা এতিয়া দিছে বায়ু পানী মাটি নৈ জান জুৰি পৰ্বত পাহাৰ আদি হৈছে পৰিৱেশৰ একো একোটা অজৈৱিক উপাদান

প্ৰশ্ন কৰিব পাৰে দেই যে কোনো ঠাইৰ প্ৰাকৃতিক পৰিৱেশৰ উপাদান বুলিলে কি বুজা তে তোমালোকে লিখিব লাগিব জৈৱিক আৰু অজৈৱিক উপাদানবোৰৰ কথাকে বুজি পাওঁ বুলি বুজি পাইছা কথাটো বা কেতিয়াবা এনেকুৱা কথা তোমাক সুধি দিব যে প্ৰাকৃতিক পৰিৱেশৰ উপাদানবোৰৰ প্ৰধান ভাগ দুটা কি তে তোমালোকে জৈৱিক আৰু অজৈৱিক বুলি লিখিব লাগিব তাৰমানে আমি পৰিৱেশৰ পাঠৰ ভিতৰৰ কথাবোৰ খৰচ মাৰি পঢ়িব লাগিব বৃত্তি পৰীক্ষাত যিকোনো প্ৰশ্ন সুধি দিব পাৰে ঠিক আছে নিশ্চয় বুজি পাইছা তাৰপাছত কৈছে যে জলাভূমি বা আৰ্দ্ৰভূমি হৈছে প্ৰাকৃতিক পৰিৱেশৰ এক উত্তম উদাহৰণ এতিয়া তোমালোকৰ মনলৈ প্ৰশ্ন আহিব পাৰে জলাভূমি মানে কি হয়নে বাৰু জলাভূমি মানে কি মই কৈ দিওঁ যে সাময়িকভাৱে বা স্থায়ীভাৱে জলমগ্ন হৈ থকা মাটিভাগেই হ'ল জলাভূমি জলাভূমিক আৰ্দ্ৰভূমি হিচাপেও অভিহিত কৰা হয় সেইকাৰণে বা বুলি লিখিছে হয় ন জলাভূমিক আৰু কি বুলি কোৱা হয় বুলি যদি প্ৰশ্ন আহিব পাৰে গতিকে তোমাক দুয়োটাই মত ৰাখিব লাগিব ঠিক আছে এতিয়া কথা হ'ল জলাভূমিক প্ৰাকৃতিক পৰিৱেশৰ উত্তম উদাহৰণ বুলি কিয় কোৱা হয় কিয়নো পানী আৰু মাটি এই দুই প্ৰধান উপাদানেৰে ইয়াৰ পৰিৱেশ গঢ়ি উঠিছে বুজি পাইছা তাৰপাছত কৈছে যে এই উপাদান দুটা থাকে বাবেই জলাভূমিত বিভিন্ন ধৰণৰ উদ্ভিদ প্ৰাণী আৰু অনুজীৱই অণুজীৱৰ আৱাসভূমি তাৰমানে মাটি আৰু পানী দুটা থাকে কাৰণে বিভিন্ন ধৰণৰ উদ্ভিদ প্ৰাণী আৰু অনুজীৱৰ তাত থাকে ঠিক আছে তাৰপাছত কি দিছে যিখিনি দিছে সেইখিনি তোমালোকে ঘৰত পঢ়িলে গম পাবা ইয়াত বিশেষ কঠিন বস্তু একো নাই হাঁ একেবাৰে সহজ সহজ কথা হৈছে জলাভূমি জলাভূমিত থকা কিছুমান উদ্ভিদ কিছুমান প্ৰাণী আৰু অণুজীৱৰ নাম ইয়াত দিছে তোমালোকে ধুনীয়াকৈ পঢ়িবা ঠিক আছে ইয়াত আৰু বুজাবলগীয়া বৰ বিশেষ কথা নাই আশা কৰিছোঁ তোমালোকে সুন্দৰকৈ বুজিব পাৰিছা গতিকে আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আমি পুনৰ লগ হ'ম এটি নতুন ভিডিঅ'ত তেতিয়ালৈকে তোমালোকে ঘৰতে সুন্দৰকৈ পঢ়া শুনা কৰি থাকা ধন্যবাদ